নির্বাচনী ফলাফলৰ পিছতেই নগাঁওত হঠাৎ বৃদ্ধি অপৰাধজনিত কাৰ্যকলাপ গৰাকীবিহীন ঘৰ চোৰৰ টার্গেট বৃদ্ধি পাইছে ড্ৰাগছৰ সৰবৰাহ নির্বাচনী ফলাফলৰ পিছতে নগাঁওত হঠাৎ দ্ৰুতগতিত বৃদ্ধি পাইছে অপৰাধজনিত কাৰ্যকলাপ নগাঁওত বিভিন্ন স্থানত গৰাকীবিহীন ঘৰক টার্গেট কৰি লৈছে চোৰৰ দলে আৰু লগতে দেখিবলৈ পোৱা গৈছে যে নগাঁওত বৰ্তমান ব্যাপক হাৰ বৃদ্ধি পাইছে ড্ৰাগছ বা বিভিন্ন ধৰণৰ অপৰাধজনিত কাৰ্যকলাপ নির্বাচনী ফলাফলৰ পিছতেই নগাঁওত বৃদ্ধি পাইছে অপৰাধজনিত কাৰ্যকলাপ নির্বাচনী ফলাফলৰ পিছতেই এনেদৰে নগাঁওত সক্ৰিয় হৈছে অপৰাধী চক্ৰ বৃদ্ধি পাইছে ড্ৰাগছৰ সৰবৰাহ নিশা হলেই নগাঁও চহৰৰ ৰাজপথত এতিয়া চোৰৰ দীঘিল ঘিলনি মঙলবাৰে দিন দুপৰতে শিল্পী কৃষ্ণমণি নাথৰ তেল ডিপোৰ পৰা বেংকত ধন জমা দিবলৈ অহা মেনেজাৰৰ পৰা ডকাইতৰ দলে লুটি নিছিল নগদ 4,00,000 টকা বুধবাৰে পুৱাই পুনৰ নগাঁৱৰ তেলিয়া পহুকটাৰ গোবিন শইকীয়া নামৰ ব্যক্তিগৰাকীৰ ঘৰৰ পৰা চোৰে লুটিলে কেইবা লক্ষাধিক টকাৰ সোণৰ গহনা ঘৰ সোমাই দেখিছোঁ গোটেই ঘৰ তোলাং কৰিছে আৰু গোটেই প্ৰত্যেকখন দৰ্জাত যি আমাৰ গডৰেজ লগ আছে চব চাবুল দি এইটো মিস্ত্ৰী এক্সপাৰ্ট মিস্ত্ৰী বেছি চব টেকনিক জনা মানুহ হ'ব লাগিব আৰু তেওঁলোকে চাবুল দি গডৰেজ লগবিলাক ভাঙিছে এৰুৱাইছে গডৰেজৰ ওপৰত ভাঙি গোটেই বস্তু লৈ গৈছে তেওঁলোকে টার্গেট কৰিছে গহনা আৰু টকা পইচা কাৰণ দামী দুটা মোৰ লেপটপ আছে তেওঁলোকে পাইছে যদিও লেপটপ নিয়া নাই আৰু কাপোৰ কানি যি দেখিছোঁ কাপোৰ কানিও নিয়া নাই কিন্তু কিছু সোণৰ গহনা আৰু টকা পইচা বিচাৰিছে তেওঁলোকে তেনেকে তেওঁলোকে ফ্ৰিজৰ পৰা পানী আনি আগফালৰ চোতালত লাইট খুলি তেওঁলোকে গাড়ী পাৰি শুই ফ্ৰিজৰ পানী বটল লৈ খোৱা অপেন চোতালত আৰু মোৰ চাৰিওফালে মানুহ আছে আগফালে পিছফালে বাওঁৱে কোৱে সব মানুহ থকা তেনেকুৱা এখন জেগাত তেনেধৰণে তেওঁলোকে এই চুৰিকাণ্ড কৰি লৈ গৈছে উল্লেখযোগ্য যে কন্যাৰ গৰমৰ বন্ধৰ বাবে পৰিয়ালক লগত লৈ শনিবাৰে দাৰ্জিলিঙলৈ ফুৰিবলৈ গৈছিল গোবিন শইকীয়া গোবিন শইকীয়া ঘৰত নথকাৰ সুযোগ লৈ চোৰৰ দলটোৱে লণ্ডভণ্ড কৰিলে সমগ্ৰ ঘৰ লুটি নিলে প্ৰায় 3,00,000 টকাৰ সোণৰ গহনা চোৰৰ দলে চুৰি কৰি জিৰণিও ললে ঘৰত বুধবাৰে পুৱাই গোবিন শইকীয়াই এই বিষয়ে আৰক্ষীক খবৰ দিয়াৰ পিছত নগাঁও আৰক্ষীয়ে স্নিফাৰ ডগ লৈ অভিযান চলাই যদিও বৰ্তমানলৈকে চোৰৰ দলটোৰ মুখসূত্ৰ লাভ কৰা নাই আৰক্ষীয়ে উল্লেখযোগ্য যে বিগত সপ্তাহতো গাঁওখনৰ আন এটা পৰিয়ালত অনুৰূপ ঘটনা সংঘটিত হৈছিল ধাৰাবাহিকভাৱে সংঘটিত অপৰাধজনিত কাৰ্যকলাপে বৰ্তমান আতংকিত কৰি তুলিছে নগঞা ৰাইজক নগাঁৱৰ পৰা নীলোৎপল বৰাৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।